এতিয়া ফাগুন মাহ আৰু ফাগুন মানে ৰঙা পলাশ আৰু শিমলুৰ উতলা ৰং। ফাগুন মোৰ প্ৰিয় মাহ। সেয়ে ফাগুনৰ কেইটিমান স্তৱক আপোনালোকলৈ। মোৰ পদূলিত ফাগুনৰ এজাক ৰং বিৰঙী পখিলা পলাশৰ। আকাশলৈ কোনোবাই যেন ছটিয়াই দিছে এমুঠি সেন্দুৰ। ফাগুনৰ ধূলিয়ৰী পাতত সৰা পাতৰ মালা। ৰঙা পলাশৰ বুকুত সপোনবোৰ থোপা থোপি ফুলিছে। এই ৰঙা সপোনবোৰতে লুকাই আছে হৃদয়ৰ সমস্ত আকুলতা। ফাগুনৰ পদূলিত কেৱল মাথো পলাশেই নহয়, ৰং বিৰঙী বাগান ভেলিয়াবোৰেও নিজকে সজাইছে। বাটৰুৱাই ৰৈ ৰৈ চাইছে, ফাগুন যে চঞ্চলা, ফাগুন যে উতলা, ফাগুনৰ বাটতে যে বসন্তৰ ঠিকনা। গহীন দুপৰবেলা পশ্চিম চৰাই এটিয়ে লঠঙা ডালত বহি সুহুৰিয়াই ৰিঙিয়াইছে ফাগুনক। যাযাবৰী বতাহজাকৰ সোঁসুৱনিত উৰি ফুৰিছে শিমলুৰ তোলা। নৈৰাতিৰ শিমলুজোপা আগতকৈ বহুত ডাঙৰ হ'ল। এতিয়া যে শিমলুজোপায়ো অভিমান কৰিব জানে। শিমলুৰ তোলা বুটলিবলৈ দৌৰি যোৱা সেই লুংলুঙীয়া বাটটোত যি আছে আমাৰ শৈশৱ আৰু কৈশোৰৰ প্ৰতিটো দিন। শিমলুৰ তোলা বিচাৰি বিচাৰি চলাথ কৰা নৈৰ ঘাটটোত আকৌ এবাৰ বিচাৰি যাওঁ বোলা শৈশৱ আৰু কৈশোৰৰ সেই মায়াসনা দিনবোৰ। নৈৰ কাষৰ বগৰীকেইজোপা এতিয়াও আছে। আগৰ দৰেই ডাল ভৰি ভৰি লাগি আছে বগৰীবোৰ, অথচ সেই বগৰী খাবলৈ লখমনীয়াবোৰ নাই। শৈশৱ ক'ৰবাত হেৰাই থাকিল, চৰাই পানী আজিও আছে একেদৰেই। তাঁতৰ পাতত কি সপোনে পাহ মেলে, ফাগুনেহে বুজে, ফাগুনেহে জানে। বুটা বাচি বাচি কাপোৰ এসাঁজ বৈ তুলিবলৈকে ফাগুনতে যে কত আয়োজন। সপোনবোৰ যেন বুটা হৈ জিলিকি উঠে তাঁতৰ পাতত। ৰিঙা ৰিঙা দুপৰীয়াবোৰত মাকুৰ মাতে নিৰ্জনতা ভাঙে। ফাগুনৰ পদূলিত যে ৰৈ আছে শিৱহাগ, সেই ফাগুনতে লঠঙা হয় গছবোৰ। কুঁহি পাতৰ সপোনবোৰে পূৰ্ণতা পাবলৈকে ফাগুনে বাট কাটি দিয়ে বহাগক। সেয়ে চাগে ফাগুন ইমান ধুনীয়া। আমাৰ গাঁৱৰ জীয়ৰী বোৱাৰীয়ে বহাগলৈ বিহুৱান লগাবলৈ উথপ থপ লগায় এই ফাগুনতে। আৰুনো কিমান দিন বাকী, মাজতে আৰু মাত্ৰ এমাহে। চ'ত শেষ হ'লেই বহাগে যে সপোন আঁকিব। ফাগুনৰ ৰৌদ্ৰোজ্বল দুপৰবেলাত তাঁতৰ পাতত বহি শিপিনীয়ে ফুল তোলে। এয়া ফাগুনৰ বতৰ। মোৰ হেৰুৱা শৈশৱ আৰু কৈশোৰ তোমাক লগ পাওঁ নৈৰ ঘাটৰ শিমলুজোপাৰ তলত। পলাশ ফুলেৰে উপচি থকা ফাগুনৰ পদূলিত। দুপৰবেলা ফাগুনৰ গীত গোৱা চৰাইজাকৰ ওঠৰ বাঁহীত। ফাগুনৰ কোনোবা এটা ষ্টপেজত তুমি ৰৈ থাকা, মই দেখা নাপাওঁ, অথচ বিচাৰি ফুৰোঁ তোমাক। ধূলিয়ৰী বাটটোত তোমালৈ ৰৈ থাকোঁতে পছুৱাজাকে বাৰে প্ৰতি জোকাই থাকে মোক। সেই যেন সপোন এটিৰ নাম তুমি। তোমালৈ ৰৈ থাকোঁতে পছুৱাজাকে বাৰে প্ৰতি জোকাই। ফাগুনৰ প্ৰথমটো কবিতাৰ নাম তুমি। এপাহ ৰঙচুৱা গোলাপ হৈ যেন ক'ৰবাত ফুলি আছা তুমি। জোনাক নিশা ফাগুনৰ জোনে লঠঙা গছবোৰৰ সৈতে ফুচফুচাই কিবা কথা পাতে। এয়া ফাগুনৰ বতৰ। চৰাই পানী পথাৰত শুকান নৰাবোৰৰ বুকুতো ফাগুনৰ ৰিঙা ৰিঙা বোল। মনবোৰ উভতি যায় সেই শৈশৱলৈ। ফাগুনৰ এনেকুৱা দুপৰবোৰতে চিলা উৰুৱাবলৈ আমি দৌৰি গৈছিলোঁ আগফালৰ চৰাই পানী পথাৰখনলৈ। চৰাই পানী পথাৰৰ বুকুত চিলা উৰুৱাই দৌৰি ফুৰা সেই শৈশৱৰ মোহনীয় দিনবোৰ যেন বৰ খন্তেকতে হেৰাই গ'ল। এতিয়া চৰাই পানী পথাৰখন আছে, অথচ নাই সেই সময়ৰ ৰং। শৈশৱৰ সেই মন উতলা দিনবোৰ লুকাই গ'ল সময়ৰ অতল তলিত। ফাগুন আহিলেই মনত পৰে পথাৰখনলৈ। উৰে ৰাতি চৰাইজাকৰ ওঠত বাজি আছে ফাগুনৰ আৱহ সংগীত। তুমি যেন সাৰে আছা সেই সৰগীয় গীতৰ মাধুৰীত।
নৈ ৰাতিৰ পৰা ভাহি আহিছে সৰাপাতৰ গুঞ্জন। উদং পথাৰখনৰ কোনোবা প্ৰান্তত ফুলি থকা শিমলুজোপাৰ সতে কথা পাতিছোঁ। ফাগুনৰ তুমিও আহিবা।